মুজাম্মিল একাডেমিলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ' আৰম্ভ কৰি আছোঁ। আজিৰ ভিডিঅ'ৰ টপিক হ'ল ভগ্নাংশ। ভগ্নাংশ কেনেকৈ সৰু ডাঙৰ নিৰ্ণয় কৰিব পাৰি। এনেকুৱা কিছুমান প্ৰশ্ন আহে যে তলত দিয়া ভগ্নাংশবোৰৰ কোনটো আটাইতকৈ সৰু, তলত দিয়া ভগ্নাংশবোৰৰ কোনটো আটাইতকৈ ডাঙৰ। এনেকুৱা ধৰণৰ ভগ্নাংশবিলাক অংকবিলাক আপোনালোকে কাগজ আৰু কলম নধৰা কৰি কেনেকৈ শৰ্টকাট কৰিব সেই ট্ৰিক্স আপোনালোকক আজি মই এই ভিডিঅ'ত শিকাম। সেয়ে কৈছোঁ ভিডিঅ'ৰ প্ৰথমৰ পৰা শেষলৈকে স্কিপ নকৰাকৈ চাব আৰু গোটেইখিনি বস্তু বুজি ল'ব। আহক আমি ট্ৰিক্সবিলাক শিকি ল'ম। ধৰি লওক এই প্ৰশ্নটো আছে, তলত দিয়া ভগ্নাংশবোৰৰ কোনটো আটাইতকৈ সৰু। আমাৰ সৰু উলিয়াব লাগে। ইয়াতে আছে 13 ভাগৰ 12, 21 ভাগৰ 20, 25 ভাগৰ 24 আৰু 39 ভাগৰ 38। এনেকুৱাকে এইটো এই চাৰিটা ভগ্নাংশ দিয়া আছে। ইয়াতে উলিয়াব লাগে ইয়াৰে কোনটো আটাইতকৈ সৰু। এনেকুৱা ধৰণৰ যদি ভগ্নাংশ আহে আপোনালোকে চাব কি আছে, হৰ আৰু লগত পাৰ্থক্য কিমান আছে। ইয়াতে এইটোত পাৰ্থক্য কিমান আছে 1, এইটোত পাৰ্থক্য কিমান আছে, এইটো লব আছে 20, হৰ আছে 21, 1, এইটো 24 আৰু 25 1 ডিফাৰেন্স, 38 আৰু 39 ডিফাৰেন্স 1। এনেকুৱা ধৰণৰ যদি ডিফাৰেন্স 1 থাকে, যেনে ধৰক 3/4 আৰু 7/8, এইটো ডিফাৰেন্স 1 আছে। তেতিয়াহ'লে এনেকুৱা ভগ্নাংশত যদি হৰ আৰু লবত আটাইকেইটা ভগ্নাংশত হৰ আৰু লবত ডিফাৰেন্স 1 থাকে, তেতিয়াহ'লে চাব ইয়াৰে যিটো দেখাত সৰু সেইটোৱে সৰু ভগ্নাংশ। পাইছে বুজি? ইয়াতে অপশ্যনটো ক'ত আছে আমাৰ, এইটো দেখাত সৰু মানে এইটো 13 ভাগৰ 12 হৈ আছে, এইটো 21 ভাগৰ 20 আছে। তেতিয়াহ'লে 13 ভাগৰ 12টোৱে আটাইতকৈ সৰু ভগ্নাংশ। দেখাত যিটো সৰু সেইটোৱে আটাইতকৈ সৰু ভগ্নাংশ হ'ব। পাইছে বুজি? ঠিক আছে, তেতিয়াহ'লে আমাৰ অপশ্যনটো এ আহে, মনত থাকিব। আৰু এনেকুৱা কুৱেশ্যনে ধৰক যদি ডিফাৰেন্স 2 থাকে, যেনে 3/5, 5/7, 11/13, এনেকে 23/25, এনেকুৱা যদি ডিফাৰেন্স 2 থাকে, তেতিয়াহ'লেও যিটো দেখাত সৰু সেইটোৱে সৰু ভগ্নাংশ। পাইছে বুজি? আৰু এইটো কুৱেশ্যনে যদি আপোনালোকক সুধিলহেঁতেন যে তলত দিয়া ভগ্নাংশবোৰৰ কোনটো আটাইতকৈ ডাঙৰ, তেতিয়াহ'লে একো কৰিব লগা নাই। আপুনি কলম আৰু কাগজ লাৰিব নালাগে, কলমেৰে কেলকুলেশ্যন কৰিব নালাগে। চাওক ডিফাৰেন্স 1 আছে বা ডিফাৰেন্স 2 আছে বা ডিফাৰেন্স 3 আছে, সেম ডিফাৰেন্স থাকিব লাগিব। তেতিয়া চাব যিটো দেখাত ডাঙৰ সেইটোৱে ডাঙৰ ভগ্নাংশ হ'ব। ইয়াতে যদি আটাইতকৈ ডাঙৰ সুধিলেহেঁতেন তেতিয়াহ'লে আমি ডাঙৰটো চালোহেঁতেন। ঠিক আছে, ভাল লাগিছে? এনেকুৱা ডিফাৰেন্স 1 নাথাকি বা ডিফাৰেন্স সেম ডিফাৰেন্স নাথাকি বেলেগ যদি আহে, তেতিয়া আমি কি কৰিম সেই আমি চাম। এতিয়া ধৰি লওক এই প্ৰশ্নটো আছে, তলত দিয়া ভগ্নাংশবোৰৰ কোনটো আটাইতকৈ ডাঙৰ। 7 ভাগৰ 2, 4 ভাগৰ 3, 6 ভাগৰ 5, 3 ভাগৰ 1 উদাহৰণ লৈছো। তো এই কেইটাৰ ভিতৰত কোনটো আটাইতকৈ ডাঙৰ। ইয়াতে কিন্তু ডিফাৰেন্স 1 নাই, ইয়াতে 5 ডিফাৰেন্স, ইয়াতে 1, ইয়াতেও 1, ইয়াতে কি আছে 2 ডিফাৰেন্স আছে। তে আমাৰ কিন্তু ইয়াতে কি নাই, ডিফাৰেন্স 1 নাই। তেতিয়াহ'লে আমি কি কৰিম, এই ভগ্নাংশ কেইটা চাবচোন, প্ৰথম দুটা ভাগ কৰি লম। এই দুটা আৰু এই দুটা ভাগ কৰি লম।
এতিয়া এই দুটাৰ কি কৰিব মনে মনে লগে লগে কি কৰিব যদি মনে মনে কৰিব নোৱাৰে তেতিয়াহ'লে ৰাফ কৰাৰ কাৰণে তলত জায়গা থাকে সেইখিনিত কাঠ পেন্সিলেৰে আপোনালোকে ৰাফ কৰি ল'ব ফটাফট কেনেকুৱা যে 7/2 আৰু 4/3 ললো আমি তেতিয়াহ'লে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ ক্ৰছ মাল্টিপ্লিকেশ্যন কৰাৰ সময়ত কি কৰিব যে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰাৰ সময়ত এটো লগ যেটো 2 4 গুণ 8 এই লগ যেটো পূৰণ কৰা হ'ব হেতুৰ মান হ'ব এটো আৰু 3 7 গুণ 21 কোনটো ডাঙৰ এটো ডাঙৰ তেতিয়াহ'লে 4/3 টো ডাঙৰ এই দুটাৰ ভিতৰত 4/3 টো ডাঙৰ এটো কেনসেল তেতিয়াহ'লে এটো কেনসেল হৈ গ'ল আমাৰ 4/3 থাকিল এতিয়া এই দুটাৰ ভিতৰত কোনটো ডাঙৰ আমি ডাঙৰ উলিয়াব লাগে এই দুটাৰ ভিতৰত কোনটো ডাঙৰ চাও 5/6 আৰু 1/3 ক্ৰছ মাল্টিপ্লিকেশ্যন কৰক 5 3 গুণ 15 আৰু 6 গুণ 6 তেতিয়াহ'লে ইয়াতে 15 টো ডাঙৰ 15 ডাঙৰ মানে 6/5 টো ডাঙৰ এতিয়া ইয়াৰে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰক 3 6 গুণ 18 আৰু 4 5 গুণ 20 কোনটো ডাঙৰ 20 টো ডাঙৰ মানে 6/5 টো ডাঙৰ 6/5 টো কত আছে সিত আছে এটো আমাৰ এনসার পাইছে বুজি এনেকুৱাকৈ কৰিব আৰু এটো এটা শৰ্ট ট্ৰিক আছে কেনেকুৱা চাব যে ইয়াতে এই দুটা ডিফারেন্স 1 আছে এটো 4/3 ডিফারেন্স 1 6/5 ডিফারেন্স 1 তেতিয়াহ'লে এই দুটাৰ ভিতৰত ডাঙৰ কোনটো যিবিলাকৰ ডিফারেন্স একে থাকে ডিফারেন্স 1 থাকে বা 2 থাকে বা 3 থাকে ডিফারেন্স একে থাকিলে যেটো দেখাত ডাঙৰ হেতুৱে ডাঙৰ ভগ্নাংক তেতিয়াহ'লে আমাৰ এটো ডাঙৰ ভগ্নাংক এই দুটাৰ মাজত আমি পালো ক্ৰছ মাল্টিপ্লিকেশ্যন নকৰাকৈ আমি এটো পাই গলো 6/5 এতিয়া আমি চাম এই দুটা যে 7/2 আৰু 3/1 কি হ'ব 3 2 গুণ 6 7 গুণ 7 তেতিয়াহ'লে 7 টো ডাঙৰ তাৰমানে 3/1 টো ডাঙৰ 3/1 লম তেতিয়াহ'লে এই দুটা 6 1 গুণ এটো 5 3 গুণ 15 আৰু 6 1 গুণ 6 তেতিয়াহ'লে এটো সৰু হ'ল আমাৰ ডাঙৰটো লাগে 6/5 টো 15 কৰি 6/5 টো যেনেকে নাযাওক এনসারটো একেই ওলাব ঠিক আছে এটো আমি চালো এতিয়া আৰু এটা প্ৰবলেম চাও এতিয়া আমি কোৱেশ্চন নম্বৰ 3 চাও কি আছে ইয়াতে যে তলত দিয়া ভগ্নাংকবোৰৰ কোনটো ডাঙৰ এই 4/3 15/11 11/8 আৰু 5/2 ইয়াতে ডিফারেন্স 1 বা 2 সেম নাই তেতিয়াহ'লে আপোনালোকে কি কৰিব আগতে যেটো নিয়ম কলো সেই নিয়ম মতে কৰক দুটা ভাগ কৰি লওক 4/3 আৰু 15/11 তেতিয়াহ'লে 3 15 45 আৰু 4 11 44 তেতিয়াহ'লে কোনটো ডাঙৰ এটো ডাঙৰ তেতিয়াহ'লে 4/3 টো আমাৰ আহিল ডাঙৰ তাৰ পিছত আমি কি চাম এই দুটা চাম হেকৰ দুটা তেতিয়াহ'লে 11/8 আৰু 5/2 ক্ৰছ মাল্টিপ্লিকেশ্যন 5 গুণ 40 আৰু এটো 2/22 তেতিয়াহ'লে কোনটো ডাঙৰ 40 11/8 টো ডাঙৰ তেতিয়াহ'লে আমি এতিয়া কি কৰিম এই দুটা চাম 3 33 4 গুণ 32 তেতিয়াহ'লে কোনটো ডাঙৰ হ'ল এটো ডাঙৰ হ'ল তেতিয়াহ'লে 4/3 টো ইয়াতে ডাঙৰ ভগ্নাংক তেতিয়াহ'লে 4/3 8 আছে আমাৰ এটো হ'ল এনসার পাইছে বুজি ঠিক আছে এনেকুৱা ধৰণৰ প্ৰবলেম আহিলে আপোনালোকে এতিয়া অনায়াসে
5 সেকেন্ডৰ ভিতৰত কৰি ল'ব পাৰিব বহুত সময় বাচি যাব ঠিক আছে ইয়াৰ পিছত চাও আৰু এটা প্ৰবলেম এতিয়া চাম আমি কোৱেশ্চন নম্বৰ 4 তলত দিয়া ভগ্নাংশবোৰৰ কোনটো আটাইতকৈ সৰু এই ভগ্নাংশকেইটা দিয়া আছে 13 ভাগৰ 9 26 ভাগৰ 17 29 ভাগৰ 28 আৰু 52 ভাগৰ 33 এই ভগ্নাংশ চাৰিটাৰ ভিতৰত কোনটো আটাইতকৈ সৰু এনেকুৱা ধৰণৰ ভগ্নাংশ যদি আহে তেতিয়াহলে আপোনালোকে কেনেকৈ চাব চাও সলিউশনটো আমি কেনেকৈ কৰিম এই দুটা চাও 13 ভাগৰ 9 আৰু 26 ভাগৰ 17 এটো 26 টু 13 গুণিতক হয় 13 ভাগৰ 9 টু 2 ৰে মাল্টিপ্লাই কৰক তেতিয়াহলে কি হ'ব 26 ভাগৰ 18 26 ভাগৰ 18 26 ভাগৰ 17 কোনটো সৰু 26 ভাগৰ 17 টো সৰু তেতিয়াহলে আমাৰ কি আহিল 26 ভাগৰ 17 আহিল এটো 13 ভাগৰ 9 টো ক্যান্সেল কৰিম তেতিয়াহলে আমি কি চাম চাও এতিয়া 26 ভাগৰ 17 আৰু 52 ভাগৰ 33 এটো 26 ৰ 2 গুণ 52 হয় 2 দি পূৰণ কৰক ইয়াতে 2 দি পূৰণ কৰিলে কি হ'ব 52 ভাগৰ 34 হ'ব কোনটো ডাঙৰ 33 34 34 টো ডাঙৰ তেতিয়াহলে এটো সৰু আমি চাম এতিয়া তেতিয়াহলে আমাৰ কি হল এটো ক্যান্সেল কৰিম এতিয়া চাম আমি 29 ভাগৰ 28 আৰু 52 ভাগৰ 33 29 ক 2 ৰে মাল্টিপ্লাই কৰকচোন 52 ৰ ওচৰা-ওচৰি হ'ব 28 ক 2 ৰে মাল্টিপ্লাই কৰক তেতিয়াহলে কিমান হ'ব 58 আৰু এটো 56 58 আৰু 56 হ'ল এটো আছে 52 33 এতিয়া আমি সাম কি 58 এই দুটাৰ ডিফারেন্স কিন্তু কম আৰু এই দুটাৰ ডিফারেন্স কিন্তু বহুত বেছি তেতিয়াহলে আমি দেখাত দেখি ক'ব পাৰো এটো যেহেতু সৰু হৈ আছে এটুতকৈ এটো ডিফারেন্স কম আছে আৰু এটো ডিফারেন্স বেছি আছে তেতিয়াহলে এটো আমি দেখা দেখি ক'ব পাৰো এটো সৰু ভগ্নাংশ তেতিয়াহলে 52 ভাগৰ 33 কত আছে 52 ভাগৰ 33 এটো ডিত আছে এটো আমাৰ এনসার হ'ব পাইছে বুজি এনেকৈ আমি ভগ্নাংশৰ সৰু ডাঙৰ নিৰ্ণয় কৰিব পাৰো অতি সহজত নেক্সট এটা চাও এতিয়া চাও আহক আমি কোৱেশ্চন নম্বৰ 5 কোৱেশ্চন নম্বৰ 5 ত আছে তলত দিয়া ভগ্নাংশবোৰৰ কোনটো আটাইতকৈ সৰু এটো হেই সৰুৱে দিয়ক ডাঙৰে দিয়ক একে নিয়ম চাওক ইয়াতে আমি কি চাম প্ৰথমতে এটো আছে 15 ভাগৰ 8 33 ভাগৰ 14 আৰু 13 ভাগৰ 7 13 ভাগৰ 11 আমি আগৰ নিচিনা সৰুতে স্কুলত যে শিকিছিলো ভগ্নাংশ বিলাকৰ লসাগু লৈ তাৰ পিছত হেইবিলাক ভগ্নাংশ একে কৰিছিলো তেনেকৈ কৰিলে এটো 10 মিনিট সময় লাগিব আমি তেনেকে নকৰো আমি ইমান সময় যেনেকৈ কৰি আহিলো শৰ্টকাট কিছুমান যুক্তিৰ দ্বাৰা এটো তেনেকে কৰি চাও প্ৰথমতে চাও এটো 13 13 একে আছে তেতিয়ালে 13 ভাগৰ 7 আৰু 13 ভাগৰ 11 ইয়াৰে এই দুটাৰ কোনটো সৰু 13 ভাগৰ 7 টো সৰু দেখাত দেখি ক'ব পাৰি তেতিয়ালে 13 ভাগৰ 7 টো আহিল তাৰে পৰা এতিয়া চাও এই দুটাৰ মাজত কি আছে যে এটো 33 ভাগৰ 14 এটো 15 ভাগৰ 8 আছে 15 টো 2 ৰে পূৰণ কৰক 33 ৰ ওচৰা-ওচৰি হ'ব 8 টো 2 ৰে পূৰণ কৰক তেতিয়ালে কিমান হ'ব 30 ভাগৰ 16 এটো 30 ভাগৰ 16 এটো 33 ভাগৰ 14 তেতিয়ালে কোনটো ডাঙৰ হৈ আছে ইয়াতে আৰু কোনটো সৰু হৈ আছে চাওকচোন যদি এটা ডাঙৰ বৰালি মাছ 30 ভাগ কৰি 16 ভাগ লোৱা হয় হেতু ডাঙৰ হ'ব নে 33 ভাগ কৰি 14 ভাগ ললে হেতু ডাঙৰ হ'ব নিশ্চয় 30 ভাগ কৰি 16 ভাগটোৱে ডাঙৰ হ'ব আমি এনে ক'ব পাৰো তেতিয়ালে আমাৰ সৰু কোনটো ওলাল 33 ভাগৰ 14 টো আৰু এই দুটাৰ আছিল 13 ভাগৰ 7 টো তেতিয়ালে আমি কি কৰিম ইয়াৰে 33 ভাগৰ 14 টো ললো 33 ভাগৰ 14 এতিয়া আমি চাম এটো 2 ৰে পূৰণ কৰকচোন
13 ভাগৰ 7টো 2ৰে পূৰণ কৰক তেতিয়াহ'লে 14 আৰু 13 দুগুণে 26 26 ভাগৰ 14 এটো 33 ভাগৰ 14 তেতিয়াহ'লে ইয়াতে এটো 14 26টা ভাগ কৰি মই যে অলপ আগতে কলো বৰালি মাছটোক 26 ভাগ কৰি 14 ভাগ ললে বেছি হ'ব নে 33 ভাগ কৰি 14 ভাগ ললে বেছি হ'ব নিশ্চয় 26 ভাগ কৰি 14 ভাগটোৱে ভাগো কম হৈছে লৈছো 14 ভাগ ইয়াতে ভাগ বেছি হৈছে 14 ভাগ লোৱা হৈছে তেতিয়াহ'লে কিমান হ'ব এটো সৰু হ'ব তেতিয়াহ'লে 33 ভাগৰ 14টো সৰু ইয়াতে 33 ভাগৰ 14টো অপচন বি হয় তেতিয়াহ'লে আমি কি পালো যে 33 ভাগৰ 14টো আমাৰ এনসার ওলাই পৰে ঠিক আছে আপোনালোকে নিশ্চয় বুজি পাইছে এনেকৈ আপোনালোকে যিমান ডাঙৰ ভগ্নাংশই নাহক কিয় সকলোবোৰ এনেকুৱা ট্ৰিক্স লগাই আপোনালোকে সমাধান কৰিব আৰু নিশ্চয় আপোনালোকে পৰীক্ষাত সাকসেস হ'ব সেই আশাৰে আজিৰ ভিডিঅ'ত ইমানতে সামৰিছো আশা কৰো আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে ভাল লাগিলে লাইক আৰু শেয়াৰ কৰিব ভিডিঅ' কেৱল লাইক আৰু শেয়াৰৰ বাবে কৰো সব লাইক পালে শেয়াৰ পালে বহুত ভাল লাগে আৰু নতুন নতুন ভিডিঅ' কৰাৰ ইচ্ছা হয় সেইকাৰণে কৈছো লাইক আৰু শেয়াৰ যিমান পাৰে সিমান কৰিব আৰু আপোনালোক যদি এতিয়াও মোৰ চেনেলত নতুন হৈ আছে তেতিয়াহ'লে সাবস্ক্ৰাইব কৰক সাবস্ক্ৰাইব কৰিলে মোৰ আগন্তুক আপলোড কৰিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে সোনকালে চাব পাৰিব সেই কৈছো সাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো টিপি নোটিফিকেশন এক্টিভ কৰি লওক এইখিনিয়ে আজিৰ ভিডিঅ'ৰ বিষয় এতিয়া এৰিছো ধন্যবাদ